সকলোকে হাত চাপৰিৰে শ্ৰীমতী মহন্তক অভিনন্দন জনাবলৈ অনুৰোধ জনাইছো। 17 বছৰতেই চৰকাৰী চাকৰিৰ বাবে যোগ্যতা অৰ্জন। 18 বছৰত ভৰি দিয়াৰ পিছতেই পালে চাকৰি। চাকৰি দিওঁতে মই 17 ইয়াৰ্ছ আছিলোঁ যোনখন দিছিলে, তাৰ 5 দিন পিছতে মই 18 হৈছোঁ। উইমেনছ টীম ফাৰ্ষ্ট টাইমৰ কাৰণে গ'ল্ড মেডেল পালে আৰু বহুত ভাল লাগিছে। লাষ্ট ইয়েৰ বহুত এইটো ফাৰ্ষ্ট টাইম অসমে গ'ল্ড মেডেল পাইছিলে বেডমিণ্টনত, আৰু উইমেনছ টীমে ফাৰ্ষ্ট টাইম গ'ল্ড মেডেল পাইছে আৰু এইবাৰ ভাল লাগিছে। অনুশ্ৰী হ'ল বহুতৰ বাবে অনুপ্ৰেৰণাৰ কাৰণ। খেলেৰে জিনিলে ৰাজ্য চৰকাৰৰ চাকৰি। 2023 বৰ্ষত প্ৰথমবাৰৰ বাবে ৰাজ্য চৰকাৰৰ ক্ৰীড়া বিভাগে আয়োজন কৰিছিল খেল মহাৰণ। যোৱা বছৰতেই বেডমিণ্টন খেলি ৰাষ্ট্ৰীয় পৰ্যায়ত আজৰি আনিছিল সোণৰ পদক। প্ৰতিশ্ৰুতি অনুযায়ী চৰকাৰে নিযুক্তি দিলে NCC গ্ৰুপ হেড কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক পদত। বিভাগীয় মন্ত্ৰী নন্দিতা গাৰ্লছাই প্ৰদান কৰিলে নিযুক্তি পত্ৰ। নিযুক্তি পত্ৰ পাই উৎফুল্লিত অনুশ্ৰী মহন্ত। एक फॉलो अप प्रोग्राम है फॉर द यंगस्टर्स, बडिंग यंगस्टर्स जो स्पोर्ट्स में उन लोग बहुत ही अच्छे से आगे जा सके, और फ्रॉम द गवर्नमेंट साइड वी आर टेकिंग इट अटमोस्ट केयर। इन लोग को हम लोग ऑलमोस्ट फॉर 20 डेज का ट्रेनिंग करेंगे, इसका बाद में इफ दे हैव एक्सेल्ड इन देयर ओन फील्ड उसको और आगे ट्रेनिंग लेके जाएंगे। মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামত 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈ 21 দিনীয়াকৈ আৰম্ভ হৈছে এই বছৰৰ খেল মহাৰণৰ প্ৰশিক্ষণ। মুকলি অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা গাৰ্লছা। সমগ্ৰ অসমৰ 31 লাখ খেলুৱৈৰ পৰা নিৰ্বাচন কৰা হৈছে 612 জন খেলুৱৈ, আৰু সেই 612 জনৰ পৰা নিৰ্বাচিত কৰা হ'ব 112 জন খেলুৱৈ। নিৰ্বাচিত খেলুৱৈসকলে নৱেম্বৰ মাহত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় খেলত বেডমিণ্টন, দৌৰ, ফুটবল, খো আৰু ভলীবলত অংশগ্ৰহণ কৰিব পাৰিব। ৰাষ্ট্ৰীয় খেলৰ বিজেতাসকলে পাব চৰকাৰী চাকৰি। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। সকলোকে হাত চাপৰিৰে শ্ৰীমতী মহন্তক অভিনন্দন জনাবলৈ অনুৰোধ জনাইছো। 17 বছৰতেই চৰকাৰী চাকৰিৰ বাবে যোগ্যতা অৰ্জন। 18 বছৰত ভৰি দিয়াৰ পিছতেই পালে চাকৰি। চাকৰি দিওঁতে মই 17 ইয়াৰ্ছ আছিলোঁ যোনখন দিছিলে, তাৰ 5 দিন পিছতে মই 18 হৈছোঁ। উইমেনছ টীম ফাৰ্ষ্ট টাইমৰ কাৰণে গ'ল্ড মেডেল পালে আৰু বহুত ভাল লাগিছে। লাষ্ট ইয়েৰ বহুত এইটো ফাৰ্ষ্ট টাইম অসমে গ'ল্ড মেডেল পাইছিলে বেডমিণ্টনত, আৰু উইমেনছ টীমে ফাৰ্ষ্ট টাইম গ'ল্ড মেডেল পাইছে আৰু এইবাৰ ভাল লাগিছে। অনুশ্ৰী হ'ল বহুতৰ বাবে অনুপ্ৰেৰণাৰ কাৰণ। খেলেৰে জিনিলে ৰাজ্য চৰকাৰৰ চাকৰি। 2023 বৰ্ষত প্ৰথমবাৰৰ বাবে ৰাজ্য চৰকাৰৰ ক্ৰীড়া বিভাগে আয়োজন কৰিছিল খেল মহাৰণ। যোৱা বছৰতেই বেডমিণ্টন খেলি ৰাষ্ট্ৰীয় পৰ্যায়ত আজৰি আনিছিল সোণৰ পদক। প্ৰতিশ্ৰুতি অনুযায়ী চৰকাৰে নিযুক্তি দিলে NCC গ্ৰুপ হেড কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক পদত। বিভাগীয় মন্ত্ৰী নন্দিতা গাৰ্লছাই প্ৰদান কৰিলে নিযুক্তি পত্ৰ। নিযুক্তি পত্ৰ পাই উৎফুল্লিত অনুশ্ৰী মহন্ত। এক ফলো আপ প্ৰগ্ৰাম হে ফৰ দি য়ংষ্টাৰ্ছ, বডিং য়ংষ্টাৰ্ছ জো স্পৰ্টছ মে উন লোগ বহুত আচ্ছে চে আগে জা সকে, আৰু ফ্ৰম দি গভৰ্ণমেণ্ট চাইড ৱি আৰ টেকিং ইট আটমষ্ট কেয়াৰ। ইন লোক হম লোক অলমোষ্ট ফৰ 20 ডেজ কা ট্ৰেইনিং কৰেংগে, ইচকা বাদ মে ইফ দে হেভ এক্সেল্ড ইন দেয়াৰ ওন ফিল্ড উচকো অৰ আগে ট্ৰেইনিং লেকে যায়েংগে। মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামত 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈ 21 দিনীয়াকৈ আৰম্ভ হৈছে এই বছৰৰ খেল মহাৰণৰ প্ৰশিক্ষণ। মুকলি অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা গাৰ্লছা। সমগ্ৰ অসমৰ 31 লাখ খেলুৱৈৰ পৰা নিৰ্বাচন কৰা হৈছে 612 জন খেলুৱৈ, আৰু সেই 612 জনৰ পৰা নিৰ্বাচিত কৰা হ'ব 112 জন খেলুৱৈ। নিৰ্বাচিত খেলুৱৈসকলে নৱেম্বৰ মাহত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় খেলত বেডমিণ্টন, দৌৰ, ফুটবল, খো আৰু ভলীবলত অংশগ্ৰহণ কৰিব পাৰিব। ৰাষ্ট্ৰীয় খেলৰ বিজেতাসকলে পাব চৰকাৰী চাকৰি। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। কথা এটা ক'ব বিচাৰিছোঁ, শুনিলে তাই যেতিয়া গ'ল্ড মেডেল পাইছিলে